গুগলে প্ৰতি বছৰে গুগল আইঅ নামেৰে ডেভেলপাৰ কনফাৰেন্সৰ আয়োজন কৰি আহিছে। ঠিক তেনেকৈ এই বছৰৰ সদ্যসমাপ্ত গুগল আইঅ 2018ত গুগলে কিছুমান ডাঙৰ ডাঙৰ আৰু ইম্পৰ্টেণ্ট আপডেটৰ বিষয়ে আলোচনা কৰিছে। আহকচোন এই ভিডিঅ'টোৰ জৰিয়তে আমি সেই আপডেটৰ বিষয়ে কিছুমান কথা আলোচনা কৰোঁ। হেল্ল' ফ্ৰেণ্ডছ, মই দীপজ্যোতি, আপোনাক স্বাগতম জনাইছোঁ ডি জে টিভিলৈ। এইবাৰ গুগলে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু মেচিন লাৰ্ণিঙৰ ওপৰত বিশেষকৈ গুৰুত্ব দিয়া দেখা গৈছে। গুগলে ঘোষণা কৰা প্ৰথম আপডেটটো হৈছে গুগল লেন্সৰ ওপৰত। গুগল লেন্সত এইবাৰ এটা বহুত ডাঙৰ আপডেট কৰা হৈছে। গুগল লেন্সৰ সহায়ত আমি যিকোনো কিতাপ বা বহীত লিখা থকা টেক্সট এটা কপি কৰি কেমেৰাৰ সহায়ত আমি আমাৰ ফোনত আনিব পাৰোঁ। লগতে গুগলে এইটোও কৈছে যে এইবাৰ সকলো এণ্ড্ৰইড স্মাৰ্টফোনতে গুগল লেন্সক ডিফল্ট কেমেৰাৰ ওপৰত দিয়া হ'ব। ইয়াৰ পিছত যিটো আপডেটৰ বিষয়ে গুগলে ঘোষণা কৰিছে সেইটো এটা বহুত ইম্পৰ্টেণ্ট আপডেট হয়। আৰু এই আপডেটটোত গুগলে এণ্ড্ৰইড পিত বেটাৰী ব্যৱহাৰৰ বিষয়ে কৈছে। এণ্ড্ৰইড পিত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ বহুলভাৱে ব্যৱহাৰ কৰা হৈছে। এণ্ড্ৰইড পিত এডাপটিভ বেটাৰী ফিচাৰ দিয়া হৈছে য'ত মেচিন লাৰ্ণিঙৰ সহায়ত আপোনাৰ মোবাইলৰ বেটাৰী চাৰ্জ বচাব। আৰু লগতে এইটোও অনুমান কৰিব পাৰিব যে আপুনি আগলৈ কি এপ ব্যৱহাৰ কৰিব আৰু সেই হিচাপে আপোনাৰ মোবাইলৰ বেটাৰী ছেভ কৰিব। ইয়াৰ পিছৰ আপডেটটো এণ্ড্ৰইড পিৰ ওপৰতে হয়। এণ্ড্ৰইড পিত গুগলে চুইচ নামৰ এটা ফিচাৰ অন্তৰ্ভুক্ত কৰিছে। এই চুইচ ফিচাৰটো ডু নট ডিষ্টাৰ্ব মোডৰ নিচিনাকৈ কাম কৰিব। এই চুইচ ফিচাৰটোত আপুনি আপোনাৰ মোবাইলটো এখন টেবুল বা তেনেকুৱা ধৰণৰ যদি কোনোবা সমান ঠাইত মোবাইলটো আপোনাৰ ওলোটাকৈ ৰাখে তেতিয়া ডু নট ডিষ্টাৰ্ব মোডটো অট'মেটিকেলি অন হৈ যাব। আৰু তেতিয়া যদি আপোনাৰ মোবাইলত কোনোবাই ফোনো কৰে তথাপিতো আপোনাৰ মোবাইলৰ স্ক্ৰীণখন জ্বলি নুঠে আৰু তেনেকৈ আপুনি আপোনাৰ কামত মনোযোগটো বজাই ৰাখিব পাৰিব। ইয়াৰ পিছত যিটো আপডেট আছে সেইটোও এণ্ড্ৰইড পিৰ লগতে জড়িত। গুগল আইঅ' 2018ত গুগলে এণ্ড্ৰইড পিৰ বিটা ভাৰ্জনটো লঞ্চ কৰিছে। আৰু এই বিটা ভাৰ্জনটো গুগল পিক্সেল ফোনৰ বাহিৰেও সাতটা বেলেগ বেলেগ ফ্লেগশ্বিপ ফোনত উপলব্ধ হ'ব। পিছৰ আপডেটটো গুগল নিউজৰ ওপৰত দিছে। গুগল আইঅ' 2018ত গুগল নিউজ এপটো 127খন দেশত এণ্ড্ৰইড আৰু আইঅ'এছৰ কাৰণে মুকলি কৰিছে। ইয়াৰ লগতে ব্যৱহাৰকৰ্তাজনে নিজৰ পচন্দৰ বাতৰিটো গুগল নিউজ এপটোত বিচাৰিব পাৰিব আৰু লগতে পঢ়িব পাৰিব আৰু লগতে নিজৰ ফেভাৰেট ৱেবছাইটটোক ছাবস্ক্ৰাইবো কৰিব পাৰিব। এইবাৰ গুগলে ডেভেলপাৰসকলৰ কাৰণে এটা ডাঙৰ আপডেট এই গুগল আইঅ' 2018তে ঘোষণা কৰিছে। গুগলে ডেভেলপাৰসকলৰ কাৰণে এটা বিশেষ কিট লঞ্চ কৰিছে যাক ML কিট অৰ্থাৎ মেচিন লাৰ্ণিং কিট বুলি কোৱা হৈছে। ML কিটৰ জৰিয়তে ডেভেলপাৰসকলে মেচিন লাৰ্ণিঙৰ ব্যৱহাৰ কৰি নতুন নতুন আৰু ভাল ভাল এপছ ডিজাইন কৰিব পাৰিব। গুগল এচিষ্টেণ্টৰ লগত জড়িত নতুন আপডেটটোত কোৱা হৈছে যে এতিয়াৰ পৰা গুগল এচিষ্টেণ্ট 6টা নতুন ভইচত উপলব্ধ হ'ব। ইয়াৰ বাহিৰে গুগল আইঅ' 2018ৰ গুগল মেপছত এটা বহুত ডাঙৰ আৰু ইম্পৰ্টেণ্ট আপডেটৰ বিষয়ে ঘোষণা কৰিছে। আগতে আমি গুগল মেপছত দিশ নিৰ্ণয় কৰাৰ কাৰণে GPSৰ ব্যৱহাৰ কৰিছিলোঁ, কিন্তু এতিয়া GPSৰ লগতে VPS অৰ্থাৎ ভিজুৱেল পজিশ্যনিং ছিষ্টেমৰো ব্যৱহাৰ কৰা হ'ব যাৰ সহায়ত গুগল লেন্সে আপোনাৰ আশে পাশে থকা বস্তুবোৰ এনালাইজ কৰিব অৰ্থাৎ বিশ্লেষণ কৰিব আৰু আপোনাক গুগল মেপত ডিৰেকশ্যন অৰ্থাৎ দিশটো দেখুৱাব। চ' ফ্ৰেণ্ডছ, আশা কৰিছোঁ যে গুগল আইঅ' 2018ৰ এই আপডেটখিনিৰ বিষয়ে জানিব পাৰি আপুনি নিশ্চয় ভাল পাইছে। আৰু আপুনি যদি মই ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক আৰু আপোনাৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰক। আৰু আপুনি যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে তলত দিয়া ৰঙা ছাবস্ক্ৰাইব বাটনটোত এতিয়া প্ৰেছ কৰক আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে আপুনি ভৱিষ্যতে এনেকুৱা ভিডিঅ'বোৰ মিছ নকৰে। ধন্যবাদ।